এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু এতিয়া বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী। বাতৰি পঢ়িছো যদুমণি শইকীয়াই। এতিয়াৰ প্ৰধান বাতৰিসমূহ। সংসদৰ দুয়োখন সদনে কালি লোকসভা আৰু ৰাজ্যসভাৰ যৌথ অধিৱেশনত ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে দিয়া ধন্যবাদসূচক প্ৰস্তাৱৰ বিষয়ে আলোচনাত মিলিত হয়। কেন্দ্ৰীয় কৃষিমন্ত্ৰী শিৱৰাজ সিং চৌহানে কালি নতুন দিল্লীত অসমৰ কৃষিমন্ত্ৰী অতুল বৰাৰ সৈতে এখন বৈঠকত অংশগ্ৰহণ কৰে। কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থাক শক্তিশালী কৰি তুলিবলৈ শিক্ষাৰ্থী আৰু অভিভাৱকসকলৰ পৰা পৰামৰ্শ তথা সঁহাৰি বিচাৰিছে। লণ্ডনৰ অল ইংলেণ্ড ক্লাবত কালিৰে পৰা চলিত বৰ্ষৰ উইম্বলডন টেনিছ চেম্পিয়নশ্বিপ আৰম্ভ হৈছে আৰু ভাৰতে অহা 6ৰ পৰা 14 জুলাইলৈ জিম্বাবৱেৰ বিৰুদ্ধে পাঁচখনীয়া টি টুৱেণ্টি ক্ৰিকেট শৃংখলাত অংশগ্ৰহণ কৰিব। সংসদৰ দুয়োখন সদনে কালি লোকসভা আৰু ৰাজ্যসভাৰ যৌথ অধিৱেশনত ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে দিয়া ধন্যবাদসূচক প্ৰস্তাৱৰ বিষয়ে আলোচনাত মিলিত হয়। এই আলোচনাত বিজেপি সাংসদ অনুৰাগ সিং ঠাকুৰে অংশগ্ৰহণ কৰি বিগত 10 বছৰত বিজেপি চৰকাৰে জনসাধাৰণৰ কল্যাণ আৰু অৰ্থনীতিৰ ক্ষেত্ৰত ক্ষিপ্ৰতাৰে গ্ৰহণ কৰা পদক্ষেপৰ প্ৰশংসা কৰে। তেওঁ কয় যে দেশৰ 25 কোটি জনসাধাৰণক দৰিদ্ৰতাৰ পৰা মুক্ত কৰা হৈছে আৰু চৰকাৰে 80 কোটি লোকক প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত বিনামূলীয়া খাদ্যশস্য যোগান ধৰিছে। ইয়াৰ পূৰ্বে আলোচনাত অংশগ্ৰহণ কৰি বিৰোধী দলপতি ৰাহুল গান্ধীয়ে নীট পৰীক্ষা, অগ্নিবীৰ আঁচনি, অশান্ত মণিপুৰ, বিমুদ্ৰাকৰণ, মুদ্ৰাস্ফীতিৰ হাৰ বৃদ্ধি, কৃষকৰ সমস্যাকে ধৰি দেশৰ জনসাধাৰণে সন্মুখীন হৈ অহা বিভিন্ন সমস্যা তথা অনিয়মৰ প্ৰসংগ উত্থাপন কৰে। তেওঁ কয় যে নীট পৰীক্ষা এতিয়া সমাজৰ দৰিদ্ৰ শ্ৰেণীৰ বাবে নহয় বৰঞ্চ অৰ্থনৈতিকভাৱে সবল শ্ৰেণীৰ লোকসকলৰ অনুকূলেহে গঢ়ি তোলা হৈছে। তেওঁ কয় যে নীট পৰীক্ষাৰ অনিয়মৰ বিষয়টোৰ ওপৰত বিৰোধী পক্ষই সদনত সম্পূৰ্ণ এটা দিন আলোচনা হোৱাটো বিচাৰে। ভাষণৰ সময়ত ৰাহুল গান্ধীয়ে হিন্দু সম্প্ৰদায়ক লৈ কৰা এটা মন্তব্যক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে আপত্তি দৰ্শায়। প্ৰধানমন্ত্ৰীয়ে কয় যে সমগ্ৰ হিন্দু সম্প্ৰদায়ক হিংসাত্মক আখ্যা দিয়াটো এটা অতি গুৰুতৰ অভিযোগ। গৃহমন্ত্ৰীগৰাকীয়ে সেই আপত্তিজনক মন্তব্যৰ বাবে ৰাহুল গান্ধীয়ে সদনত ক্ষমা বিচৰাৰ দাবী উত্থাপন কৰে। এই সন্দৰ্ভত অধ্যক্ষ ওম বিৰলাই কয় যে সদস্যসকলে ভাষণ দিওঁতে সদনৰ পবিত্ৰতা বৰ্তাই ৰখা উচিত। অগ্নিবীৰ আঁচনিৰ সন্দৰ্ভত ভাষণ দি ৰাহুল গান্ধীয়ে কয় যে অগ্নিবীৰত কৰ্তব্যৰত অৱস্থাত প্ৰাণ হেৰুৱালে শ্বহীদৰ মৰ্যাদা নাপায়। ইয়াৰ বিৰুদ্ধে আপত্তি দৰ্শাই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে ৰাহুল গান্ধীয়ে সদনক বিপথে পৰিচালিত কৰিছে। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে লগতে কয় যে কৰ্তব্যৰত অৱস্থাত প্ৰাণাহুতি দিয়া অগ্নিবীৰৰ পৰিয়ালক চৰকাৰে 1 কোটি টকাৰ সাহায্য প্ৰদান কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ৰাহুল গান্ধীৰ মন্তব্যৰ আপত্তি দৰ্শাই কয় সদনত প্ৰামাণিক তথ্যহে উত্থাপন কৰিব লাগে। গৃহমন্ত্ৰীগৰাকীয়েও ৰাহুল গান্ধীক ক্ষমা খুজিবলৈ দাবী উত্থাপন কৰে। ইয়াৰ পূৰ্বে বিজেপিৰ সাংসদ বানসুৰী স্বৰাজে কয় যে কৃষকৰ কল্যাণ আৰু মহিলা সবলীকৰণক চৰকাৰে অগ্ৰাধিকাৰ দিছে। তেওঁ কয় যে পি এম কিষাণ আঁচনিৰ অধীনত এতিয়ালৈকে কৃষকসকলক 3 লাখ কোটিৰো অধিক ধন প্ৰদান কৰা হৈছে আৰু খাদ্যশস্যৰ ন্যূনতম সমৰ্থন মূল্য বৃদ্ধি কৰি কৃষকসকলক সকাহ দিয়াৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ পূৰ্বে নীট বিষয়ক লৈ বিৰোধী পক্ষই সদন ত্যাগ কৰে। ৰাজ্যসভাতো কালি পুৱা সভাপতি জগদীপ ধনখৰে বিৰোধী সদস্যসকলে উত্থাপন কৰা স্থগিতকৰণৰ জাননীৰ অনুমতি নাকচ কৰে। ইয়াৰ পাছত সংসদে সদনৰ যৌথ অধিৱেশনত ৰাষ্ট্ৰপতিৰ ভাষণৰ সন্দৰ্ভত আলোচনা আৰম্ভ কৰে। কেন্দ্ৰীয় কৃষিমন্ত্ৰী শিৱৰাজ সিং চৌহানে কালি দেশৰ কৃষিখণ্ডৰ দ্ৰুত বিকাশৰ লক্ষ্যৰে নতুন দিল্লীত অসমৰ কৃষিমন্ত্ৰী অতুল বৰাৰ সৈতে এখন বৈঠকত মিলিত হয়। বৈঠকত দুয়োগৰাকী মন্ত্ৰীয়ে মাটিৰ গুণাগুণ, সংৰক্ষণ সামৰ্থ্যৰ বিকাশ, অসমৰ উদ্যান শস্যকে ধৰি কৃষি আৰু কৃষক উন্নয়নৰ সৈতে জড়িত বিভিন্ন বিষয়ে আলোচনা কৰে। বৈঠকত কেন্দ্ৰীয় কৃষিমন্ত্ৰীগৰাকীয়ে কয় যে কৃষি আৰু কৃষকৰ কল্যাণ চৰকাৰৰ অন্যতম লক্ষ্য আৰু কেন্দ্ৰীয় চৰকাৰে অসমৰ কৃষকসকলৰ সামৰ্থ্য বিকাশৰ বাবে বিভিন্ন কৰ্মশালা আৰু প্ৰশিক্ষণৰ বাবে ৰাজ্যখনত সকলো ধৰণে সহায় আগবঢ়াই যাব। কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থা এন টি এক শক্তিশালী কৰি তুলিবলৈ শিক্ষাৰ্থী আৰু অভিভাৱকসকলৰ পৰা পৰামৰ্শ তথা সঁহাৰি বিচাৰিছে। সামাজিক মাধ্যমৰ এটা পোষ্টত তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে কৈছে যে ডঃ কে ৰাধাকৃষ্ণনৰ অধ্যক্ষতাত গঠন কৰি দিয়া এখন উচ্চস্তৰীয় কমিটীয়ে এই সন্দৰ্ভত ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ পৰা পৰামৰ্শ আৰু মতামত বিচাৰিছে।
মন্ত্ৰালয়ে লগতে কয় যে শিক্ষার্থী তথা অভিভাৱকসকলে পৰীক্ষাৰ প্ৰক্ৰিয়া সংস্কাৰ তথ্য সুৰক্ষা নিয়মাৱলীৰ বিকাশ আৰু সংস্থাৰ গাঁথনি তথা কাৰ্যকলাপ সন্দৰ্ভত নিজা নিজা মতামত প্ৰকাশ কৰিব পাৰিব মন্ত্ৰালয়ে অহা 7 জুলাই পৰ্যন্ত এই পৰামৰ্শসমূহ গ্ৰহণ কৰা হ'ব বুলি প্ৰকাশ কৰিছে আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা জম্মুৰ ভাগৱতী নিবাস বেছ কেম্পৰ পৰা কাশ্মীৰৰ অমৰনাথ গুহা দৰ্শন কৰাৰ বাবে 6537 গৰাকী তীৰ্থযাত্ৰীৰ পঞ্চমটো দল আজি পুৱতি নিশা ৰাওনা হৈছে আজি যাত্ৰা আৰম্ভ কৰা পঞ্চমটো দলৰ সদস্যসকলৰ ভিতৰত 1102 গৰাকী মহিলা আৰু 19টি শিশু আছে দলটোৰ 2106 গৰাকী তীৰ্থযাত্ৰী পুৱতি নিশা 3:05 বালতাল অভিমুখে ৰাওনা হোৱাৰ বিপৰীতে 4431 গৰাকী তীৰ্থযাত্ৰীয়ে পুৱতি নিশা 3:50 পেহেলগাম বেছ কেম্পলৈ বুলি যাত্ৰা আৰম্ভ কৰে ইপিনে আজি পুৱতি নিশা 261 জনীয়া এটা অশ্বাৰোহী দলেও অমৰনাথ গুহা অভিমুখে যাত্ৰা আৰম্ভ কৰে কেন্দ্ৰীয় লোকসেৱা আয়োগ UPSCয়ে চলিত বৰ্ষৰ অসামৰিক সেৱা পৰীক্ষাৰ প্ৰাৰম্ভিক পৰ্যায়ৰ ফলাফল ঘোষণা কৰিছে যোগ্যতা অৰ্জন কৰা প্ৰাৰ্থীসকলে মূল পৰ্যায়ত বহাৰ পূৰ্বে DAF1 প্ৰপত্ৰ পূৰণ কৰিব লাগিব বুলি আয়োগে প্ৰকাশ কৰিছে এই প্ৰপত্ৰ পূৰণৰ বাবে তাৰিখ আৰু প্ৰয়োজনীয় নিৰ্দেশনা আয়োগৰ ৱেবছাইটত প্ৰকাশ কৰা হ'ব মুম্বাইত ভাৰতীয় ৰাষ্ট্ৰীয় চলচ্চিত্ৰ সংগ্ৰহালয়ত কালিৰে পৰা ইণ্ডোনেছিয়া আৰু ৰাষ্ট্ৰীয় চলচ্চিত্ৰ উন্নয়ন নিগম NFDC চলচ্চিত্ৰ মহোৎসৱ আৰম্ভ হৈছে এয়া হ'ল মহোৎসৱৰ তৃতীয় সংস্কৰণ এই ছদিনীয়া সংস্কৰণ অহা 6 জুলাইত সামৰণি পৰিব চলচ্চিত্ৰৰ মাধ্যমেৰে ভাৰত আৰু ইণ্ডোনেছিয়াৰ মাজত সাংস্কৃতিক বিনিময় উদযাপন কৰাই এই মহোৎসৱৰ মূল উদ্দেশ্য কালি মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানত অক্ষত অজয় শৰ্মাই মুখ্য অতিথি হিচাপে উপস্থিত থাকি বন্তি প্ৰজ্বলন কৰাৰ লগতে মহোৎসৱৰ বেনাৰ আনুষ্ঠানিকভাৱে উন্মোচন কৰে মহোৎসৱৰ প্ৰথম দিনটোত পাৰ্টিকেলিৰ শীৰ্ষক ইণ্ডোনেছিয়াৰ চলচ্চিত্ৰখন প্ৰদৰ্শন কৰা হয় লণ্ডনৰ অল ইংলেণ্ড ক্লাবত কালিৰে পৰা চলিত বৰ্ষৰ উইম্বলডন টেনিছ চেম্পিয়নশ্বিপ আৰম্ভ হৈছে প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ শীৰ্ষ বাছনিপ্ৰাপ্ত খেলুৱৈ ইটালীৰ জেনিক চিনাৰে প্ৰথম ৰাউণ্ডত জাৰ্মানীৰ য়ান্নিক হাফমেনক 6-3, 6-4, 3-6, 6-3 ছেটত পৰাস্ত কৰি পৰৱৰ্তী ৰাউণ্ডলৈ অগ্ৰসৰ হৈছে ইয়াৰ পূৰ্বে প্ৰথম ৰাউণ্ডত নৰৱেৰ অষ্টম বাছনিপ্ৰাপ্ত কেচপাৰ ৰুডে অষ্ট্ৰেলিয়াৰ এলেক্স বল্টৰ বিৰুদ্ধে 7-6, 6-4, 6-4 ছেটত বিজয় সাব্যস্ত কৰে একেদৰে প্ৰথম ৰাউণ্ডত কানাডাৰ ডেনিছ চাপোভালভে চিলিৰ নিকোলাছ জেৰিক 6-1, 7-5, 6-4 আৰু বুলগেৰিয়াৰ দশম বাছনিপ্ৰাপ্ত গ্ৰিগৰ ডিমিট্ৰভে ছাৰ্বিয়াৰ দুছান লাজোভিকক 6-3, 6-4, 7-5 ছেটত পৰাস্ত কৰি দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰে অৱশ্যে যোৱা নিশা প্ৰতিযোগিতাৰ প্ৰথম ৰাউণ্ডতে ভাৰতৰ সুমিত নাগল ছাৰ্বিয়াৰ প্ৰতিদ্বন্দ্বী মিয়োমিৰ কেকমানভিকৰ বিৰুদ্ধে 2-6, 6-3, 3-6, 4-6 ছেটত পৰাস্ত হয় ইপিনে প্ৰতিযোগিতাৰ মহিলাৰ ছিংগলছত আমেৰিকা যুক্তৰাষ্ট্ৰৰ দ্বিতীয় বাছনিপ্ৰাপ্ত কোকো গফ আৰু গ্ৰীচৰ নৱম বাছনিপ্ৰাপ্ত মাৰিয়া চাক্কাৰী দ্বিতীয় ৰাউণ্ডলৈ অগ্ৰসৰ হৈছে প্ৰথম ৰাউণ্ডত গফে স্বদেশৰ কেৰলিন ডেলহেডেক 6-1, 6-2 আৰু মাৰিয়াই আমেৰিকা যুক্তৰাষ্ট্ৰৰ মেক কাৰ্টনি কেচলাৰক 6-3, 6-1 ছেটত পৰাস্ত কৰে ভাৰতৰ পুৰুষ ক্ৰিকেট দলটো অহা 6-14 জুলাইলৈ জিম্বাবৱেৰ বিৰুদ্ধে হ'বলগীয়া 5খনীয়া T20 আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট শৃংখলাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে শৃংখলাৰ আটাইকেইখন খেল হাৰাৰে স্পৰ্টছ ক্লাব খেলপথাৰত অনুষ্ঠিত হ'ব ঘৰুৱা দলটোৱেও শৃংখলাৰ বাবে 17জনীয়া দলৰ সদস্যসকলৰ নাম ঘোষণা কৰিছে জ্যেষ্ঠ খেলুৱৈ তথা বেটছমেন ছিকন্দৰ ৰাজাক দলটোৰ অধিনায়কৰ দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰতে ইতিমধ্যে শৃংখলাত অংশগ্ৰহণ কৰিবলগীয়া 15জনীয়া দলৰ সদস্যসকলৰ নাম ঘোষণা কৰিছে শুভমন গিলে ধ্ৰুৱ জুৰেল ৰিয়ান পৰাগ ৱাশ্বিংটন সুন্দৰ ৰবি বিষ্ণৰ দৰে খেলুৱৈৰে সমৃদ্ধ ভাৰতীয় দলৰ অধিনায়কৰ দায়িত্ব বহন কৰিব ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ পৰিষদ BCCIৰ সচিব জয়শ্বাহে কালি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা অনুসৰি আসন্ন শৃংখলাটোৰ বাবে VVS লক্ষ্মণ ভাৰতীয় দলৰ সৈতে প্ৰশিক্ষক হিচাপে জিম্বাবৱেত থাকিব যদিও নতুন প্ৰশিক্ষকে শ্ৰীলংকাৰ বিৰুদ্ধে হ'বলগীয়া শৃংখলাৰ পৰাহে ভাৰতীয় দলত যোগ দিব তেওঁ লগতে কয় যে অতি সোনকালে ভাৰতীয় দলৰ প্ৰশিক্ষক আৰু নিৰ্বাচকক নিযুক্তি দিয়া হ'ব বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো সংসদৰ 2খন সদনে কালি লোকসভা আৰু ৰাজ্যসভাৰ যৌথ অধিৱেশনত ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে দিয়া ধন্যবাদসূচক প্ৰস্তাৱৰ বিষয়ে আলোচনাত মিলিত হয় কেন্দ্ৰীয় কৃষিমন্ত্ৰী শিৱৰাজ সিং চৌহানে কালি নতুন দিল্লীত অসমৰ কৃষিমন্ত্ৰী অতুল বৰাৰ সৈতে এখন বৈঠকত অংশগ্ৰহণ কৰে
কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থাক শক্তিশালী কৰি তুলিবলৈ শিক্ষাৰ্থী আৰু অভিভাৱকসকলৰ পৰা পৰামৰ্শ তথা সঁহাৰি বিচাৰিছে। লণ্ডনৰ অল ইংলেণ্ড ক্লাবত কালিৰে পৰা চলিত বৰ্ষৰ উইম্বলডন টেনিছ চেম্পিয়নশ্বিপ আৰম্ভ হৈছে আৰু ভাৰতে অহা ছয়ৰ পৰা 14 জুলাইলৈ জিম্বাবৱেৰ বিৰুদ্ধে 5খনীয়া টি20 ক্ৰিকেট শৃংখলাত অংশগ্ৰহণ কৰিব। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।